হ্যালো গাইজ, নমস্কাৰ। মই অসমীয়া ছোৱালী পাহিয়ে মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি কাতি বিহু আৰু কাতি বিহুৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ আপোনালোক সকলোলৈকে, আৰু কাতি বিহু খুব ধুনীয়াকৈ উদযাপন কৰক তাৰ কামনা থাকিলে। আৰু আজি ভাবিলোঁ অকণমান বজাৰ কৰিবলৈ ওলাই যাওঁ, যিহেতুকে আজি কাতি বিহু আৰু অলপ চলপ শৰাই দিব লাগিব, আৰু অকণমানিকে এটা তুলসী পুলিও ৰুব লাগিব। আৰু মই ভাড়াঘৰত থাকি কেনেকৈ কাতি বিহু পালন কৰোঁ আপোনালোকক থুলমূলকৈ দেখুৱাবলৈ চেষ্টা কৰিম। আৰু মই এতিয়া যাবলৈ ওলাইছোঁ টাউন, মোৰ লগতে আপোনালোকো বলক। এতিয়া ওলাই আহিছোঁ আৰু এতিয়া কি পাওঁ কি হয় যাওঁ। ইমান ৰ'দ দিছে, ৰুমৰ পৰা ওলাই আহিলোঁ, আহি ৰখি আছোঁ। এতিয়া কম কম পোৱাই নাই, অলপ ৰৈ চাই লৈছোঁ। ইমান দেৰি ৰৈ আছোঁ ইয়াত, টমটম এখনো পোৱা নাই, আৰু যিহেতুকে ইমান ৰ'দ দিছে ৰখি থাকিবই পৰা নাই। চব কিমান ৰ'দ দিছে, এখন টমটম পাইছোঁ, এতিয়া তাতে যাব লাগিব। এনেকৈ অলপ বজাৰ কৰিলে পথাৰৰ মাটি ইমান টান, এনেকৈ এটা কাঠৰ টুকুৰা দি মাটিখিনি মিহি কৰি ল'ব লাগিব, নহ'লে তুলসী পুলিটো মৰি থাকিব। আৰু যিহেতুকে মই টাউনত আছোঁ, মাটি পাবলৈ নাই, আমাৰ গাঁৱত থকা হ'লে একো বস্তুৰে অভাৱ নাই। তুলসী ভেটি বনাব পৰা গ'লহেঁতেন ঘৰত, মই আগতে বনাওঁ। আৰু এতিয়া টাউনত বহুত অসুবিধা, পইচা দিলেও কিছুমান বস্তু পোৱা নাযায়। মানুহে কয় যে পইচাই চব নহয়, এইবোৰে প্ৰমাণ। আৰু মই এনেকৈয়ে এতিয়া ভাঙি থাকিবলগীয়া হৈছে মাটি, আৰু মাটিখিনি মিহি হোৱাৰ পাছত মই টাবটোত ভৰাই ল'ম। এতিয়া মাটিখিনি অলপ অলপ মিহি হৈ গৈছে, ভৰাই লৈছোঁ। মই টাউনৰ পৰা আহি পোৱাৰ পাছতে এইখিনি কাম কৰিছোঁ, আৰু আপোনালোকক কিনি আনিলোঁ দেখুৱা, নহ'লে যিহেতুকে বহুত গৰম, কাতি মাহেই সোমালে কিন্তু গৰম যোৱাই নাই, সেইবাবে একো দেখুৱা, নহ'লে ল'ৰালৰিকৈ আহি এই মাটিখিনি ভাঙি ভৰাই লওঁ, নহ'লে মাটিখিনি নুকুমৰিলে তুলসী পুলিটো ৰোৱা নহ'বই। আৰু মিষ্টাৰো ঘৰত নাই, যিহেতুকে তুলসী পুলিটো খুৰাকেই ৰুবলৈ ক'ব লাগিব। খুৰাই মাটি আনি দিছে আৰু মই কৈছোঁ খুৰাকে ৰুই দিবৰ কাৰণে, আৰু এনেকৈ মোৰ মাটিখিনি ভৰোৱা হৈ গ'ল। আৰু ইয়াত পানী অলপ দি থৈছোঁ, কোমলিব, তেতিয়াহে গধূলিলৈকে কোমলি থাকিব, তেতিয়া তুলসী পুলিটো ৰুলে মৰি নাযায়, নহ'লে দিগদাৰ হৈ যাব তুলসী পুলিটো ৰুবলৈ পানী নাপালে। এতিয়া সন্ধিয়া লাগিলে আৰু মোৰ ওলাই মেলি ৰেডি হৈ গ'ল চাকি জ্বলাবৰ কাৰণে। আৰু ধুনীয়াকৈ মই এযোৰ চাদৰ মেখেলা পিন্ধি লৈছোঁ, যিহেতুকে বোৱাৰী মানুহে চাদৰ মেখেলা পিন্ধিয়ে যিকোনো শুভ কাম কৰিব লাগে, সেইকাৰণে মই চাদৰ মেখেলাযোৰ পিন্ধি ল'লোঁ। আৰু মই কেনেকৈ কামবিলাক কৰোঁ আপোনালোককো অকণমান দেখাব চেষ্টা কৰিম। এইজনী ধুনীয়াকৈ পিন্ধি ল'লোঁ চাদৰ মেখেলা, আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব। আৰু মোৰ ফালৰ পৰা আকৌ এবাৰ কৈছোঁ, আপোনালোক কাতি বিহুলৈ শুভেচ্ছা থাকিলে সকলোলৈকে। এনেকৈ গোঁসাই ঘৰত চাকি গছ জ্বলাই দিলোঁ, আৰু এতিয়া মই এডাল ধূপ জ্বলাই দিম। কাষতে এনেকৈ এডাল ধূপ লগাই দিছোঁ, আৰু এতিয়া মই শৰাইখন সজাওঁ। এতিয়া সন্ধিয়া লাগিলে, মই চাকি ঠিক কৰিলোঁ আৰু গোঁসাই ঘৰৰ চাকি জ্বলালোঁ। ফল মূল প্ৰসাদ আৰু ধুই হৈ গ'ল সেইখিনি, তুলসী পুলিও ৰুলোঁ। মই য'ত ভাড়া থাকোঁ সেই খুৰাজনে ৰাতিপুৱা মাটি আনি দিলে তুলসী পুলি ৰুবৰ কাৰণে, আৰু গধূলি সময়ত তুলসী ৰুলেও পুলি এটা ৰুই দিলে, যিহেতুকে মাইকী মানুহে ৰুব নাপায় আৰু মিষ্টাৰো ঘৰত নাই, সেইকাৰণে ৰুই দিলে। এতিয়া মই শৰাইখন সজাই লওঁ আৰু ময়ো সজাওঁ, আপোনালোকেও চাওকচোন মই কেনেদৰে শৰাইখন সজাওঁ। এয়া মই লৈছোঁ, ধুই লৈছোঁ মগু আৰু বুট,
কাখতে থৈছো এয়া আদা এতিয়া এনেকৈ নারিকল কে টুকুৰা দিলম এনেকৈ নারিকল কে টুকুৰা দি লৈছো আৰু এতিয়া দিম মই কাখত কুহিয়াৰ ইয়া কুহিয়াৰ দি হৈ গ'ল আৰু ইয়া দিছো আপেল কাখে কাখে এনেকৈ দি দি গৈছো আৰু ইয়া দিছো ইয়া কল ইয়া দিলো কল আৰু ইয়াৰ ওপৰতে দি দিছো ও আঙুৰ কেইটা আৰু ইয়াৰ ওপৰতে দিছো দুটামান চাউল এনেকৈ দি দিছো ভালে লৈ চাকি তিনিটা ধুনীয়াকৈ সজাই ললোঁ এটা দিম গেছৰ গুৰিত আন এটা তুলসীৰ গুৰিত আৰু এটা দিম খিৰিকীৰ গুৰিত এনেকৈ তিনিটা চাকি সজাই লৈছোঁ আৰু মই এতিয়া জ্বলাই লওঁ মোৰ এনেকৈ তিনিওটা চাকি জ্বলোৱা হৈ গ'ল জ্বলাই হৈ গ'ল এয়া এতিয়া মই তুলসীৰ তলত চাকি দিম আৰু কেনেকৈ দিওঁ এনেকৈয়ে খুৰাই তুলসী পুলিটো ৰুই দিলে আৰু মই এতিয়া ইয়াতে জ্বলাম চাকি এই টাবটোৰ তলতে জ্বলাম এনেকৈ এখিলা কলপাত দি লৈছোঁ তলত এয়া আৰু ওপৰত অকণমান কলপাত দি দিছোঁ এনেকৈ ধূনা জ্বলাইছোঁ এনেকৈ লৈছোঁ চাৰিখন থৰিয়া তামোল এযোৰ পাণ তামোল আৰু পইচা 11 টকা এইটো শৰাইখনৰ শৰাইখন আনি তুলসীৰ তলত থ'লোঁ ধূনা দিলোঁ চাকি দিলোঁ ধূপ জ্বলালোঁ আৰু এতিয়া মই পঢ়িম তুলসী চৰিত্ৰ কিতাপ লগতে প্ৰাৰ্থনাও গাম যিহেতুকে মিষ্টাৰ ঘৰত নাই সকলোবিলাক কাম মই অকলেই কৰিবলগীয়া হৈছে আৰু কিবাকিবি ভুল হ'লেও আপোনালোকে ক্ষমা কৰি দিব এইখন তুলসী চৰিত্ৰ কিতাপ আৰু মই এতিয়া তুলসী চৰিত্ৰ কিতাপখন পঢ়ি লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ প্ৰসাদ জলপান আৰু পিঠাৰ সৈতে মোৰ কিতাপ পঢ়ি হৈ গ'ল আৰু এতিয়া মই উলিয়াই ল'লোঁ প্ৰসাদ মই এনেকৈয়ে প্ৰসাদ দিছিলোঁ আৰু এতিয়া খাই লওঁ প্ৰসাদ আৰু যিহেতুকে আজি কাতি বিহু বেছি একো যোগাৰ কৰা নহ'লে সেয়েহে অকণমান দৈ চিৰা আৰু মুড়ি এনেকৈয়ে অকণমান যোগাৰ কৰিলোঁ নহ'লে ভালো নালাগে মনটো আৰু এইফালে পিঠা তিলৰ লাডু নাৰিকলৰ লাডু মুড়ি লাডু এনেকৈয়ে বনালোঁ আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব